চলিত বৰ্ষ ৰথযাত্ৰা ৰথ প্ৰস্তুত পথ বি প্ৰস্তুত কেৱল অপেক্ষা ৰতেবাৰে মহভু দাণ্ডি পহিৰে আচে এভু ৰথাৰুঢ় হে এভুক ৰথ আছিল মৌচী মা মন্দিৰ গুণ্ডিচা মন্দিৰৰে পহঁচিব কিন্তু ইতাৰে এক পৌৰাণিক কথা মনে পঢ়িছে কাৰণ কাংকিনা দুই হাজাৰ দুই মচাৰে হাতী আছিল মাহপ্ৰভু ৰথ টানাই এই চন্দনপুৰ নিকট বিড়ি পরে হাতিটি রইলা এবং পরবর্তী সময় রথযাত্রা দিন হি মহাপ্রভুক রথ টাকুক পুরীতে পৌঁছিলে হাতি সে হাতিটি না লমী এ পরে হাতিটি রথ টাঁি ছাড়ি আসি ফেরবা বাটরে এই বিড়ি পরে মধ্যে দেহ অসুস্থ হয়েছিল দেহ অসুস্থ হওয়া পরে পাখা পাখি দশ দিন দেহর সুস্থ হাতিটি সুস্থ পচাশ জন লোকে হাতির চিকিৎসা করলে কিন্তু শেষে সমস্ত বিফল হয়ে ইপৰা হাতীটি মৃত্যুবৰণ কৰি সেইবাৰে মক্ষ্মী স্মৃতিপীঠ ভাৱেৰে এই নামক স্থানিত কৰা এই জাগাৰে মা তৎকান যিয়ে ঠাই সদৰ নিৰ্বাচন মণ্ডলীৰ বিধায়ক কোৱা যৰ মাহি এঠাই আছে স্মৃতি পীঠক উদঘাটন কৰিব উন্নতি কথা চিন্তা কৰিলে কিন্তু সেই দুই হাজাৰ দুই মচহাৰু আছিল দুই হাজাৰ একৈশ পাল আজি পৰ্যন্ত অৱহেলিত অৱস্থাৰে পঢ়িছে লক্ষ্মী স্মৃতি পীঠ এইবাৰ চিন্তাজনক পাৰ্থিতি সৃষ্টি হৈ অঞ্চল লোকে কৈছিল অণদেখা কৰা যাওঁ এই পীঠ কু আলোচনা কৰিবদিনৰ ঐতিহ্য কথা আজি বি মনে পি যাওঁ আজি যেতিবজাৰ দুই মচহা থাকিল জুন মাছ থাকিল ৰথযাত্ৰা পায় লক্ষ্মী হাতী আছিলে মা প্ৰভু ৰথ টানে কোন বিষয়ে কোন আপোনাৰ পাখেৰে সূচনা ৰচিম কিভাৱে হাতী ৰথ টান আচিকি দুই জুন চব্বিশ তারিখ দিন রথ যাত্রা দিন এখানে আপনার ইউপি রসর হাতি মানে এই জায়গা কু আস্ত এবং আসি রথ টানা যাতে এবং এই জায়গায় তিনটি হাতি আসলে তিনটি হাতি হাতিমধ্য গোটে হাতি অসুস্থ হয়েছিল যে লক্ষ্মী হাতী তাকে বিভিন্ন প্রকার ডাক্তার কেরল ঠাকুর ধরি বিভিন্ন রাজ্যের ডাক্তার মানে আসি ট্রিটমেন্ট করে যে দুঃখর সহ কে কেরলের গোটে ছোট হাতীকে সপুরি বাণ দিয়ে মারিদিলে তা সারা বিশ্ব সে কথা কু এবং সমস্ত তা উপরে প্রতিক্রিয়া রক্ষিলে কিন্তু এই জায়গার যে স্মৃতিপীঠটা আপনার যে মাই হাতিটা এই জায়গার মরি যদি প্রকৃতের প্রাণী প্রেমী মানে অবেশ প্রপ্রেমী মানে অনেক এবং এই জায়গায় মহেশ্বর মহানী অংশ এবার দুই দুইটা বিধায়ক বিধায়ক বিজেপি কিন্তু এই যে স্মৃতিপীঠটা সমস্ত অনদেখা আপনার এই যে স্মৃতিপীঠটা আমি আজি সেই কথাটো মন পকাই দিবছোঁ এবাৰ দুখ এতিয়া কয় যাওঁ যে যোন মাই হাতী লক্ষ্মী মৰি থাকে সেই জাগাটাৰে যদি সুৰক্ষিত ৰ যদি স্মৃতি আকাৰ ৰহ ত' লোক মানে জানিপাৰিব গোটেই স্মৃতি হিচাপে ৰহপাৰিব নিশ্চিতভাৱে সূচনা দেহবি যদি দুই হাজাৰ দুই মচহা জুন চৌবিশ তাৰিখ দিন ৰথযাত্ৰা পাখা পাখি বনাৰসৰু আছিল উত্তৰ প্ৰদেশ বনাৰসৰু তিনি হাতী আছিলে তুমি মাই হাতী যাৰ নাম থাম ଲକ୍ଷ୍ମୀ ସେ ଯାଇଥିଲା ରଥଯାତ୍ରା ସମୟରେ ମହାପ୍ରଭୁଙ୍କ ରଥ ଟାଣିଥିଲା ଏବଂ ପରବର୍ତ୍ତୀ ସମୟରେ ଫେରିଆସିଥିଲା ଏଇ ଜଗନ୍ନାଥ ସଡ଼କ ଦେଇ ଫେରୁଥିବା ବେଳେ ସେଇ ଏହି ବିରି ପଡ଼ିଆଠାରେ ଆମେ ଯେଉଁ ଜାଗାରେ ଛିଡ଼ା ହୋଇଛୁ ପଛପଟିରେ ସେହି ସ୍ମୃତି ପୀଠ ରହିଛି ସେହି ଜାଗାରେ ହାତୀଟିର ଦେହ ଅସୁସ୍ଥ ହୋଇଥିଲା ପାଖାପାଖି ପଚାଶ ଜଣ ଲୋକେ ହାତୀକୁ ସୁସ୍ଥ କରିବା ପାଇଁ ଲାଗିଥିଲେ କିନ୍ତୁ ଶେଷରେ ସମସ୍ତେ ବିପଦ ହୋଇଥିଲେ ଏବଂ ଅଗଷ୍ଟ ମାସ ପାଞ୍ଚ ତାରିଖରେ ସେଇ ଦୁଇ ହଜାର ଦୁଇ ମସିହା ଅଗଷ୍ଟ ମାସ ପାଞ୍ଚ ତାରିଖରେ ହାତୀଟି ମଧ୍ୟ ମୃତ୍ୟୁବରଣ କରିଥିଲା

সে সারি কি সেই রথ তা যেত আস্ত সেই আড় আসি হাতি পড়ি কি রা দশ দিন যাকে দশ দিন যা ভিতরে হাতি কন হল কোণ নাই সে দশ দিন ভিতরে হাতি মরিলা যদি মরিলা সেইটু সেলা হল ডাক্তার আইলা ইয়লেটর আইলা এমএলএ আইলা সমস্ত আসি এটি পঢ়িকি ৰীকি কে সব হাতী পঢ়ি কয় এই হাতীকি নিজিবি হ'ব বুলি কয়ে কি ক'লে হাতী আমি বিকিবুনো এইটো ৰ সেই টকা চালিছ হাজাৰ কি পচাছ হাজাৰ কল্টৰ বাবু দলে দ কি হাতি এটি রহিলা রইকি কি তারপরে তো কিছু মণ্ডপ না কি ফপ না কিছু না সেমি পড়ি রয়েছে যা দেখুম হাতি স্মৃতিপীঠ যা করা যাইছে মহেশ্বর মহান্তি আসি গে ফলক লগাই কিছু কাম করলে এবার ঘাস বাস সব উঠি যাই কষ্ট লাগুন জগন্নাথ সম্পর্ক রয়েছে হাতি সহ কষ্ট লাগুন গোটে কষ্ট লাগুন হাতি রই তো বুঝু না আজ্ঞা আমি কম করব যে আমি গরীব লোক সি তা সে সরকারি জাণিক সুন্দা তালে এই কাম কিছু করু না তালে সেতার কণ ঘটনা আমি কো করি সেটা রাত্রী সি সরকারি পঠওছি কি নিজে লোক আসতে কি খোলিকি নাকি আমি খালি ইয়ে লোক আছু বলে ইয়া কু ও কা রাখি নিশ্চিন্তা শুনুলৈ যি বিৰি পি গাঁৱৰ মাংকৰ জান প্ৰত্ৰিয়া শুনাই তাৰ অভিযোগ হেঁচি এই জাগাৰ স্মৃতি পীঠত কৰিশাচন কিন্তু টিকেবি দেখু নাই কি নজৰ পকাও নাই যা ফল কি এই গছ সম্পূৰ্ণ স্মৃতি পীঠ উপৰ পূৰা অনা বনা গছৰে বৰপূৰ হৈ ৰ এই সৌন্দৰ্য কেউটি ন কেও গোটেই প্ৰকাৰ অঞ্চলবাসীক কষ্ট দোঁ দেখিলা পৰিচিত্ৰ তাৰ আশা কৰি পাৰিবা এই ৰথযাত্ৰা সময়েৰে এই কথাটি যেতিয়া সামনা কু আছে আশা কৰি পাৰিবা জিলা প্ৰশাসন ইয়াতে পদক্ষেপ নেব আৰু স্মৃতি পীঠ কিভৰুদ্ধাৰ হ'ব তাহা আগামী দিনৰে দেখা বাকী ৰা পুৰীৰু কালুচৰণ চাহু অ